আজি বিশ্ব পৰিভ্ৰমী চৰাই দিৱস। বিশ্ব পৰিভ্ৰমী চৰাই দিৱস পালনৰ উদ্দেশ্য হৈছে পৰিভ্ৰমী চৰাই আৰু ইয়াৰ বাসস্থান সংৰক্ষণৰ প্ৰয়োজনীয়তাক লৈ সজাগতা সৃষ্টি কৰা। পৰিভ্ৰমী চৰাইৰ প্ৰতি সন্মুখীন হোৱা ভাবুকি, ইয়াৰ পৰিৱেশগত গুৰুত্ব আৰু ইহঁতক সংৰক্ষণৰ বাবে আন্তঃৰাষ্ট্ৰীয় সহযোগিতাৰ প্ৰয়োজনীয়তাৰ বিষয়ে বিশ্বব্যাপী সজাগতা বৃদ্ধিত সহায়ক হোৱাকৈ ই এক ফলপ্ৰসূ আহিলা। কংক্ৰিটৰ মহানগৰী গুৱাহাটীৰ নিচেই কাষতে থকা বিশাল জলাশয় দ্বীপৰ বিল হৈছে পৰিভ্ৰমী চৰাইৰ বাসস্থান। প্ৰতি বছৰে শীতৰ আগমনৰ লগে লগে দ্বীপৰ বিলৰ বুকুত আশ্ৰয় লয় দেশ বিদেশৰ বিভিন্ন প্ৰজাতিৰ পৰিভ্ৰমী চৰাই। কিন্তু প্ৰদূষণৰ আৰু বেদখলকাৰী কবলত পৰি সংকুচিত হৈ নিজৰ অস্তিত্বৰ ৰক্ষাৰ যুঁজ চলাই থকা দ্বীপৰ বিলত ক্ৰমাৎ হ্ৰাস পাবলৈ ধৰিছে পৰিভ্ৰমী চৰাইৰ আগমন। এই বিশাল জলাশয়খনেই হৈছে অসমৰ একমাত্ৰ ৰামছাৰ ক্ষেত্ৰ হিচাপে স্বীকৃতি লাভ কৰা জলাশয়। ৰামছাৰ ক্ষেত্ৰৰ স্বীকৃতি লাভৰ 9টা বৈশিষ্ট্যৰ ভিতৰত 5টা বৈশিষ্ট্য উত্তীৰ্ণ হৈ দ্বীপৰ বিলে 2002 চনৰ নৱেম্বৰ মাহৰ অসমৰ একমাত্ৰ ৰামছাৰ ক্ষেত্ৰৰ স্বীকৃতি লাভ কৰিছিল। 2002 চনত এদিনতে দ্বীপৰ বিলত 19,000 চৰাইৰ গণনা কৰা হৈছে যদিও ক্ৰমাৎ দ্বীপৰ বিলত হ্ৰাস পাবলৈ ধৰিছে চৰাইৰ সংখ্যা। পৰিভ্ৰমী চৰাই আৰু ইয়াৰ সংৰক্ষণৰ বাবে অতিকৈ প্ৰয়োজনীয় পৰিভ্ৰমী চৰাইৰ বাসস্থানৰ সংৰক্ষণ কৰাটো। দ্বীপৰ বিল এতিয়াও পৰিভ্ৰমী চৰাইৰ বাসস্থান হিচাপে উপযোগী হৈ আছে যদিও সময় থাকোঁতেই ইয়াৰ সংৰক্ষণৰ ওপৰত গুৰুত্ব প্ৰদান নকৰিলে দ্বীপৰ বিলৰ বুকুত আশ্ৰয় ল'বলৈ নাহে পৰিভ্ৰমী চৰাই। মাইগ্ৰেটৰী বাৰ্ডছ ডে আৰু সেই উপলক্ষে সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু দ্বীপৰ বিল যিহেতু মাইগ্ৰেটৰী বাৰ্ডছৰ হটস্পট, প্ৰায় বিগত 2টা বছৰ আমি যি বাৰ্ড ছাৰ্ভে কৰিছিলোঁ, প্ৰায় 13ৰো অধিক প্ৰজাতিৰ চৰাই দ্বীপৰ বিলত আমি পাইছিলোঁ। আৰু দ্বীপৰ বিলত যিহেতু ইণ্টাৰনেশ্যনেল ইম্পৰ্টেঞ্চ ৱেটলেণ্ড মানে IBA ইণ্টাৰনেশ্যনেল ইম্পৰ্টেঞ্চ অফ বাৰ্ড এৰিয়া, গতিকে এই দ্বীপৰ বিলখন সংৰক্ষণ কৰাটো অত্যন্ত প্ৰয়োজন। আৰু দ্বীপৰ বিল মাইগ্ৰেটৰী মাইগ্ৰেটৰী চৰাইবিলাকে যিটো ৰুটছ ফ্ল' কৰে তাৰে ভিতৰৰ এটা অংশ, যিহেতু অসমত যি চৰাইবিলাক যেনেকৈ আহে, তো দ্বীপৰ বিল সংৰক্ষণৰ কাৰণে আজি এই বিশ্ব পৰিভ্ৰমী পক্ষী দিৱসত সকলোকে আহ্বান কৰিছোঁ, সকলোৱে দ্বীপৰ বিল সংৰক্ষণৰ কাৰণে একেলগে আগবাঢ়ক আৰু গোটেই বিশ্বত যি পক্ষীকুল আছে, পক্ষীকুলৰ কল্যাণৰ কাৰণে কাম কৰক।